এজন সুস্থ ব্যক্তিয়ে দিনটোত কিমানবাৰ উশাহ লয়? আপোনাৰ সন্মুখত অপশ্যন আছে ক 5000, খ 10000, গ 15000, গ 20000। ইয়াৰ উত্তৰ হ'ব অপশ্যন গ 20000। কাষতে মোবাইল লৈ শুই থাকিলে কি হয়? আপোনাৰ সন্মুখত অপশ্যন আছে ক পালদৰে হ'ব পাৰি, খ সহজে টোপনি নাহে, গ মূৰৰ বিষ, গ ডায়েবেটিছ ৰোগৰ আক্ৰান্ত। ইয়াৰ উত্তৰ হ'ব অপশ্যন খালী পেটত কি ফল খালে পেটত বিক্ৰিয়া হয়? আপোনাৰ সন্মুখত অপশ্যন আছে ক কল, খ গ্ৰেপফ্ৰুট, গ অমৰা, গ লিচি। ইয়াৰ উত্তৰ হ'ব অপশ্যন গ লিচি। বৃক্ষ পৰিষ্কাৰ কৰি ৰাখিবলৈ নিয়মিতভাৱে কোনটো পাত খাব লাগে? আপোনাৰ সন্মুখত অপশ্যন আছে ক ধনিয়া পাত, খ জাম পাত, গ পদিনা পাত, গ নেমুৰ পাত। ইয়াৰ উত্তৰ হ'ব অপশ্যন ক ধনিয়া পাত। কোনজন ৰোগীৰ বাবে নেমু চাহ বেছি উপকাৰী? আপোনাৰ সন্মুখত অপশ্যন আছে ক ডায়েবেটিছ ৰোগী, খ জণ্টিছ ৰোগী, গ আলচাৰ ৰোগী, গ বৃক্ষ ৰোগী। ইয়াৰ উত্তৰ হ'ব অপশ্যন ক ডায়েবেটিছ ৰোগী। বেছিকৈ কি খাদ্য খালে মানুহ কলা হৈ পৰে? আপোনাৰ সন্মুখত অপশ্যন আছে ক চেনি, খ গাখীৰৰ চাহ, গ কণীটো, গ গাখীৰ। ইয়াৰ উত্তৰ হ'ব অপশ্যন খ গাখীৰৰ চাহ। বন্ধুসকল, ভিডিঅ'টি ভাল লাগিলে লাইক কৰি চেনেলটি ছাবস্ক্রাইব কৰি ৰাখিবা। এনেধৰণৰ সাধাৰণ জ্ঞানৰ ভিডিঅ'বোৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্রাইব কৰি ৰাখিবা।